গুৱাহাটীৰ দীঘলীপুখুৰী পাৰত কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে অখিল গগৈৰ মুক্তি আৰু ভূমিপট্টা প্ৰদানৰ দাবীৰে। সহস্ৰাধিক লোকে অংশ লোৱা প্ৰতিবাদী কাৰ্যসূচীত কৃষক মুক্তিৰ নেতাসকলে তীব্ৰভাৱে চৰকাৰক সমালোচনা কৰে আৰু কৃষক নেতাজনৰ মুক্তিৰ দাবী তোলে। উল্লেখ্য যে যোৱা 2 মাৰ্চত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সভাপতি অখিল গগৈক আৰক্ষীয়ে পুৱতি নিশা নিজ গৃহৰ পৰা গ্ৰেপ্তাৰ কৰিছিল। প্ৰতিবাদস্থলীত কৃষক মুক্তিৰ মহানগৰ সমিতিৰ সভাপতি নিত্যানন্দ ৰাজকোঁৱৰে কয়, আমাৰ থলুৱা ভূমিহীন মানুহৰ ভূমি পট্টা পাব লাগে আৰু ভূমি স্বত্বভূতভাৱে পাব লাগে, কিন্তু এই স্তৰে প্ৰগতিশীল জাতীয় মানে যিটো আমাৰ ভূমি আইনৰ এইটো তেওঁবিলাকে নতুনকৈ এইটো গঢ়িব লাগে। আৰু 2 নম্বৰ কথাটো হ'ল কি যে আমাৰ অতি প্ৰিয় আমাৰ নেতা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ অখিল গগৈ বিনা স্বত্বে আৰু লগত তেওঁবিলাক যি সতীৰ্থ 5 জন আছে তেখেতক বিনা স্বত্বে মুক্তি দিব লাগে। আজি এই অৱস্থানথলীত আৰু এটা কথা আমি জানিব পাৰিছোঁ, আমি ইয়াত অৱস্থান কৰোঁতে আমি আমাৰ SSP তিৱাৰীৰ লগত আমি কথা পাতিছিলোঁ, তেখেতে এটা অনুমতি দিছিল যে আপোনালোকৰ 150-200 মানুহে ইয়াত অৱস্থান কৰিব পাৰিব, কিন্তু আজি এই তৰুণ গগৈ চৰকাৰৰ ভেৰনীয়া পুলিচ বাহিনীয়ে কি কৰিছে, বৰ্বৰতাৰে অখিল গগৈক আজি কোৰ্টত মানে চাবলৈ যোৱা দৰ্শক মানুহক মানে কি কৰিছে, বেয়া ধৰণে মাৰপিট কৰি লৈ আনি গোটেইখিনিকে ইয়াত গৰু ছাগলীৰ নিচিনাকৈ আমাৰ অৱস্থানথলীত বাৰি দিছে। এতিয়া ইয়াৰ আগতে হয়তো ইয়াত ডাঙৰ এটা অপ্ৰীতিকৰ ঘটনা হৈ গ'লহেঁতেন, কিন্তু আমাৰ কৃষক মুক্তি সংগ্ৰামৰ ছাত্ৰ মুক্তি লিডাৰ আৰু আমাৰ কৃষক মুক্তি সংগ্ৰাম সমিতি আমি নিজে উপস্থিত থাকি এইখিনিক যদি সঁচাকৈ আমি তেওঁবিলাকক যদি আমি বাধা নিদিলোঁ হয় আজি হয়তো অপ্ৰীতিকৰ ঘটনা এটা ঘটি গ'লে। তেওঁবিলাকৰ এটাই কথা যে বাহিৰৰ মানুহ বাহিৰৰ পথচাৰী মানুহক ধৰি বাঢ়ি ইয়াত ভৰাই দি বেলেগ এটা আইন জাপি দি অখিল গগৈক আৰু এটা বেলেগ ধাৰাত পেলাই মানে তেওঁবিলাকে CJM কোৰ্টত খাৰা কৰা তেওঁবিলাকক আকৌ 14 দিন ন্যায়ালয় মানে তেওঁবিলাকে নিবলৈ এইটো যুঁজা চলি আছে। তাৰোপৰি এটা দুৰ্ভাগ্য কথা, আজি মেৰাপানীৰ পৰা গোলাঘাট মেৰাপানীৰ পৰা 17 জন কৃষক মুক্তি সংগ্ৰাম সদস্য পথৰে মানে শ মাইল পদপথেৰে খোজকাঢ়ি আহি তেওঁবিলাকে এই গুৱাহাটীলৈ দিছপুৰত মানে দিছপুৰলৈ আহিলে হয়, আৰু আপোনাৰ প্ৰণৱ বড়োৰ ঘৰত গৈ পেলাই তেওঁবিলাকৰ যিটো পদযাত্ৰা সেই পদযাত্ৰাখিনি তেওঁবিলাকে মানে বন্ধ কৰিলে হয়, কিন্তু তেওঁবিলাকক সেইখিনি সম্পূৰ্ণ কৰিবলৈ নিদিলে। খেত্ৰীৰ এই তৰুণ গগৈ চৈৰাচাৰী চৰকাৰখনে কি কৰিছে, খেত্ৰী থানাৰ ওচৰত মানে ভেৰনীয়া পুলিচ বাহিনী দি তেওঁবিলাকক বেয়া ধৰণে মাৰপিট কৰি লৈ আৱদ্ধ কৰি তেওঁ অজান জেগালৈ লৈ গ'ল। অজান জেগা বুলি কেলৈ কৈছোঁ যে গধূলি সময়ত তেওঁবিলাকক ইচ্ছাকৃতভাৱে মাৰি পেলাবৰ কাৰণে তেওঁবিলাকক খাহৈত পেলাই দিছিল, কিন্তু তেওঁবিলাকে চিঞৰ বাখৰ কৰা তেওঁবিলাকে কোনো এটা চিকিৎসা নিদিয়াকৈ তেওঁবিলাক গোলাঘাটৰ থানাত গৈ তেওঁবিলাকে এৰি থৈ আহিছে। গতিকে আমি তৰুণ গগৈ চৰকাৰক জনাই দিছোঁ, যদি তেওঁবিলাকে কৃষক মুক্তি সংগ্ৰাম আৰু যদি তেওঁৰ লিডাৰবিলাকক ধৰি পেলাই তেওঁ যদি এই ইলেকশ্যন বৈতাৰিণী পাৰ হ'ম বুলি ভাবিছে তেওঁ এইটো মূৰ্খ ৰাজ্যত বাস কৰিছে। আমি তৰুণ গগৈক কৈ দিছোঁ যে তৰুণ গগৈ তুমি হুঁচিয়াৰ, এইবাৰ তুমি কেনেকৈ ইলেকশ্যনত তুমি পাৰ হোৱা আমি তাক চাম। গতিকে কৃষক মুক্তি সংগ্ৰামৰ দাবী এটাই যে ভূমি লাগিব, ভূমিৰ কাৰণে আৱশ্যক হ'লে আমি হয় মৃত্যু নহ'লে আমি কিবা। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।